ঋতুপৰ্ণ হাজৰিকাৰ কথা আৰু ৰাজকুমাৰৰ পাঠেৰ এটি কবিতা। অপেক্ষাৰ নাম তুমি মনালিছা বৰুৱা। মিছ মনালিছা বৰুৱা, তুমি আহিবা এবাৰ মোৰ সেউজীয়া আবেলিটোত, ঘাঁহবোৰ ফাগুনী ৰঙেৰে ৰাঙলী কৰিবাহি। বৰষুণ যাক চিপ চিপাই উন্মুনা হ'ব, পলাশে হাত বাউলি মাতিব। মনালিছাও, তোমাক সুধিছিলোঁ হাঁহিবোৰ কিয় হালধীয়া, তুমি মিচিকিয়াই ক'লা হাঁহিবোৰ সেউজীয়াহে। মই ক'লোঁ হাঁহিবোৰ মৰম সনা এতোলা দুটোলা, আকৌ তুমি ক'লা হাঁহিবোৰ মিচিকিয়া সুমধুৰ পখিলা। মনালিছা, তুমি আহিবানে এদিন মোৰ পদূলিত শেৱালিবোৰ ফুলি উঠিব, আমোল মোলোৱা গুণটোৱে নাকতে পিন্ধিব। তুমি যে ভাল পোৱা সেই গীতটো, তাৰিক কলি গুণগুণাই মোৰ হৃদয়ৰ স্পন্দন দুগুণে বাঢ়িব। মোৰ শুৱনি কোঠা লেতেৰা কৰি ৰাখিছোঁ বুলি তুমি কিন্তু খং নকৰিবা। নতুন বিচনা চাদৰ এখন কিনিছোঁ তুমি ভাল পোৱা বেঙুনীয়া, আৰু পাৰি ৰাখিছোঁ মোৰ শুৱনি কোঠাত তুমি আহিবা, তুমি আহিবা মনালিছা বৰুৱা। মনালিছা, তুমি মই দেখা সৰু সৰু সপোনবোৰ ভাঙি যাবলৈ নিদিবা। সপোনবোৰ এদিন পোখা মেলিব, সৃষ্টি হ'ব এজুপি আকাশী তৰাৰ। আকাশী তৰাজোপা এদিন ভৰ যৌৱনা হ'ব, তাৰে এটি ফুল ফুলিব, নাম ৰাখিম আলোকিতা। মিছ মনালিছা বৰুৱা।